নমস্কাৰ এই মুহূৰ্তত আহি পৰিছে কেবাটাও বিগ ব্ৰেকিং নিউজ আৰু এনে ধৰণৰ খবৰসমূহ নিতো সাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ ভাৰতৰ ওপৰত ঋণৰ বুজা 205 লাখ কোটি টকা এবাৰ ভাৰত চৰকাৰক খকিয়াই দিছে IMF-এ ইন্টারন্যাশনাল মনিটারি ফান্ডে এবাৰ ভাৰত চৰকাৰক খকিয়াই দিছে কাৰণ ভাৰতৰ ওপৰত 205 লাখ কোটি টকাৰ ঋণৰ বুজা পৰৱৰ্তী খবৰটো হৈছে প্ৰচাৰমুখী মোদী চৰকাৰ 4 বছৰত কাকতত বিজ্ঞাপনৰ নামতেই চৰকাৰে ব্যয় কৰিছে 967.46 কোটি টকা লোকসভাত তথ্য ভাঙি ধৰিছে ভাৰত চৰকাৰে এক ডাঙৰ খবৰ আপোনালোকক জৰাইছো 4 বছৰত কাকতত বিজ্ঞাপনৰ নামতেই চৰকাৰে খৰচ কৰিছে 967.46 কোটি টকা আজি লোকসভাত এই তথ্য ডাঙি ধৰিছে ভাৰত চৰকাৰৰ ফালৰ পৰা আন এটা খবৰ হৈছে অবিজেপি শাসিত ৰাজ্যত নাই CBIৰ তদন্তৰ অনুমতি CBIৰ তদন্তৰ অনুমতি নিদিয়ে ভাৰতৰ 10খন ৰাজ্যই সংসদত কেন্দ্ৰীয় মন্ত্ৰী জিতেন্দ্ৰ সিংৰ এক গুৰুত্বপূৰ্ণ তথ্য পাঞ্জাব কেৰালা পশ্চিমবংগ মিজোৰাম তেলেংগানা ঝাৰখণ্ড তামিলনাডুত নাই CBIৰ অনুমতি কংগ্ৰেছ ক্ষমতাচ্যুত হোৱাৰ পূৰ্বলৈ ৰাজস্থান ছত্তীশগড়তো নাছিল CBIৰ তদন্তৰ অনুমতি এক ডাঙৰ খবৰ জৰাই আছো ভাৰতৰ 10খন ৰাজ্যত CBIৰ তদন্তৰ অনুমতি নাই অবিজেপি শাসিত ৰাজ্যত নাই CBIৰ তদন্তৰ অনুমতি আৰু সেই ৰাজ্যসমূহৰ ভিতৰত পাঞ্জাব কেৰালা পশ্চিমবংগ মিজোৰাম তেলেংগানা ঝাৰখণ্ড তামিলনাডুত নাই এই অনুমতি আন এটা খবৰ হৈছে বন কৰ্মীক বেয়া ব্যৱহাৰ কৰি এছপি ৰাজেন সিংৰ কাণ্ডৰ পিছতে কুবিত হৈ পৰিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা অসমবাসীৰ ওচৰত ক্ষমা খুজিলে ডিজিপি জিপি সিঙে জনতাৰ প্ৰতি আৰক্ষী সদায় নম্ৰ হৈ থাকক বুলি এক প্ৰকাৰ সকিয়নি ডিজিপি জিপি সিঙৰ এই মুহূৰ্তত আপোনালোকক স্ক্ৰীণত দেখুৱাইছো জিপি সিঙৰ এটা টুইট য'ত জিপি সিঙে গোলাঘাট পুলিচৰ এছপিৰ কাণ্ডক লৈ সৰব হৈ পৰিছে বন কৰ্মী তৰুণ গগৈ নামৰ লোকজনক গ্ৰেপ্তাৰ কৰাৰ পাছতেই এবাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ পাছত ডিজিপি জিপি সিং সৰব হৈ পৰিছে আৰু গোলাঘাটৰ এছপিক লৈ এবাৰ কঠোৰ সকিয়নি প্ৰদান কৰিছে জিপি সিঙে অৱশেষত ব্যৱহাৰ নজনা এছপি ৰাজেন সিং বন বিষয়ৰ ঘৰলৈ গৈ ক্ষমা খুজিবলৈ বাধ্য হৈছে বেয়া ব্যৱহাৰ কৰা বন কৰ্মী তৰুণ গগৈৰ ঘৰলৈ গৈ ক্ষমা খুজিলে এছপি ৰাজেন সিঙে পৰৱৰ্তী খবৰটো হৈছে 48 বছৰ কাৰাবাসত কটোৱাৰ পিছত নিৰ্দোষী প্ৰমাণিত হ'ল এজন ব্যক্তি আচৰিত নহয়নে আপুনি কিন্তু ইয়াই সঁচা 48 বছৰ কাৰাবাসত কটোৱাৰ পিছত নিৰ্দোষী প্ৰমাণিত হৈছে এজন ব্যক্তি এই ঘটনা সংঘটিত হৈছে আমেৰিকাত আমেৰিকাৰ উক্লাহোমা প্ৰদেশৰ ঘটনা ইয়া তাতে গ্লিন হিমস নামৰ এজন ব্যক্তিয়ে 48 বছৰ কাৰাবাসত থকাৰ পিছত গম পালে যে তেওঁ নিৰ্দোষী 1974 চনত হত্যাৰ গোচৰত গ্ৰেপ্তাৰ হৈছিল গ্লিন আৰু পিছত তেওঁক দোষী সাব্যস্ত কৰি 48 বছৰ কাৰাদণ্ড বিহা হয় অৱশেষত যোৱা মঙলবাৰে আদালতে তেওঁক নিৰ্দোষী ঘোষণা কৰে অভিযোগ অনুসৰি তেওঁ আৰু আন এজন সহযোগীয়ে উক্লাহোমা চহৰৰ বাহিৰৰ এখন সুৰাৰ দোকানত ডকাইতি কৰি থকাৰ সময়তে কেৰোলিন সু ৰজাৰ্ছ নামৰ এগৰাকী মহিলাক হত্যা কৰে প্ৰথম অৱস্থাত জিমছনক মৃত্যুদণ্ড বিহা হৈছিল যদিও আমেৰিকাৰ উচ্চতম ন্যায়ালয়ে এই শাস্তি যাৱজ্জীৱন কাৰাদণ্ডলৈ হ্ৰাস কৰে দুখীয়া জিমছনৰ বয়স আছিল এতিয়া 70 বছৰ 1975 চনত হত্যাৰ অপৰাধত দোষী সাব্যস্ত হোৱাৰ সময়ত তেওঁৰ বয়স আছিল মাত্ৰ 22 বছৰ পৰৱৰ্তী খবৰটো হৈছে এইবাৰ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিং সৰব হৈ পৰিছে আৰক্ষীৰ ব্যৱহাৰ ভাল হ'বই লাগিব অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জিপি সিঙৰ এই মন্তব্য
আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে পুনৰবাৰ আলফা সন্দৰ্ভত মন্তব্য কৰিছে আলফা সন্দৰ্ভত অসম আৰক্ষীৰ সঞ্চালক প্ৰধান জিপি সিংহে মন্তব্য কৰিছে অসম আৰক্ষীয়ে কাৰো লগত সংঘাতত লিপ্ত হ'ব খোজা নাই বুলি তেওঁ মন্তব্য প্ৰকাশ কৰিছে তেওঁ কৈছে যে সংবিধানৰ আওতাত থাকিহে আমি কাম কৰি আছো অসমৰ জনসাধাৰণৰ বাবে কোনো বিয়া পৰিবেশ আহিব নিদিও জি কৰিছো চৰকাৰৰ নিৰ্দেশত কৰি আছো বুলি মন্তব্য কৰিছে জিপি সিংহে তেওঁ লগতে কৈছে যে অসমত প্ৰায় আৰৈ বছৰত আমি বহু বাংলাদেশী মূলৰ লোকে দখল কৰা অসমৰ 1 লাখ বিঘা মাটি বেদখল মুক্ত কৰিছো অসমৰ মাটিৰ নামত মাটি থকা সেই সকল লোকে বাংলাদেশত দীৰ্ঘদিন ধৰি বাস কৰি আছে লগতে মিয়ানমাৰ হৈ অসমত প্ৰৱেশ কৰা বহু ড্ৰাগছ আমি জব্দ কৰিছো কিন্তু অসমৰ বিষয়ে সংগ্ৰাম কৰা লোকসকলৰ মিয়ানমাৰতে শিবিৰ আছে গতিকে ৰাইজে বিচাৰ কৰক আমি কি কৰিম এইদৰে আজি আলফা সন্দৰ্ভত মন্তব্য কৰিছে ডিজিপি জিপি সিংহে আন এটা খবৰ হৈছে আপকাৰী নীতি কেলেংকাৰীক লৈ সঞ্জয় সিংৰ জামিন আবেদন নাকচ কৰা হৈছে নতুন দিল্লীৰ আপকাৰী নীতি কেলেংকাৰীৰ তদন্ত অব্যাহত আছে আদালতৰ মজিয়াত এই গুছৰটোৱে বিশেষ স্থান লাভ কৰিছে ইয়াৰ মাজতে দিল্লীৰ এখন আদালতে শুকুৰবাৰে দিল্লীৰ আপকাৰী নীতি কেলেংকাৰী সম্পৰ্কীয় এক নতুন আত্মঘাত গুছৰত আম আদমি পাৰ্টিৰ নেতা সঞ্জয় সিংৰ জামিন আবেদন খাৰিজ কৰিছে বিশেষ ন্যায়াধি এম কে নাগপালে ৰাজ্যসভাৰ সাংসদ সিংৰ জামিন আবেদন নাকচ কৰে এতিয়াও আদালতৰ বিতং আদেশ প্ৰকাশ কৰা হোৱা নাই ইয়াৰ পূৰ্বে বৃহস্পতিবাৰে আদালতে ইয়াৰ কাৰ্যক্ৰম স্থগিত ৰাখিছিল আৰু কৈছিল যে আদালতে 22 ডিচেম্বৰত সিংৰ জামিন আবেদনৰ ওপৰত ৰায় ঘোষণা কৰিব সিংৰ জামিন আবেদনৰ ওপৰত শুনানিৰ সময়ত তেওঁৰ অধিবক্তাই কৈছিল যে সিংক উৎকোচ দিয়াৰ বিষয়ে অভিযুক্ত অনুমোদনকাৰী দিনেশ আৰুৰা আৰু অন্যান্য সাক্ষীসকলৰ বিবৃতিত বিৰোধিতা আছে পৰৱৰ্তী খবৰটো হৈছে বনাঞ্চলক বেদখল মুক্ত কৰি বনানীকৰণ অসম চৰকাৰৰ পৰিকল্পনাৰ প্ৰতি সহাৰি নাই কেন্দ্ৰৰ এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো ৰাজ্যৰ বেদখল হৈ থকা 4.5 লক্ষাধিক হেক্টৰ বনভূমিত নতুন বনানীকৰণৰ প্ৰস্তাৱ কেন্দ্ৰলৈ অসম চৰকাৰ প্ৰকৃতি ৰক্ষাৰ অবিলাসী প্ৰকল্পৰ বাবে ৰাজ্য চৰকাৰে বিচৰা 6326 কোটি টকাৰ ক্ষেত্ৰত নীৰৱ হৈ আছে দিল্লী বৃহৎ পৰিমাণৰ বনভূমি বেদখল মুক্ত কৰিবলৈ প্ৰয়োজন হ'ব 647.70 কোটি টকা বন আৰু পৰিৱেশ বিভাগে কেন্দ্ৰৰ ওচৰত দাখিল কৰা প্ৰতিবেদন অনুসৰি বেদখলকৃত বনভূমি মুক্ত কৰাৰ পিছত বনানীকৰণ আৰু ইয়াৰ বাবে কমেও 5 বছৰে কৰিবলগীয়া ব্যৱস্থাপনাৰ নামত ব্যয় হ'ব 67835 কোটি টকা আন এটা খবৰ হৈছে পুনৰবাৰ কমিল বাণিজ্যিক গেছৰ চিলিণ্ডাৰৰ মূল্য সমাগত বৰদিন এনে সময়তে বাণিজ্যিক গেছ চিলিণ্ডাৰৰ মূল্য পুনৰবাৰ কমোৱা হৈছে শুকুৰবাৰে 19 কিলোগ্ৰাম ওজনৰ চিলিণ্ডাৰৰ মূল্য 39.50 টকালৈ হ্ৰাস কৰা হৈছে গেছ চিলিণ্ডাৰৰ মূল্য সাধাৰণতে মাহৰ আৰম্ভণিতে সলনি হয় এই মাহৰ আৰম্ভণিতে বাণিজ্যিক গেছৰ চিলিণ্ডাৰৰ মূল্য বৃদ্ধি পাইছিল অৱশ্যে খ্ৰীষ্টমাছ নৱবৰ্ষৰ কথা মনত ৰাখি বাণিজ্যিক গেছৰ চিলিণ্ডাৰৰ মূল্য যথেষ্ট হ্ৰাস কৰা হৈছে অৱশ্যে গৰুৱা গেছৰ চিলিণ্ডাৰৰ মূল্য অপৰিৱৰ্তিত হৈ আছে ৰাজ্যিক মালিকানাধীন পেট্ৰলিয়াম কোম্পানীবোৰে কৈছে যে শুকুৰবাৰৰ পৰা বাণিজ্যিক গেছৰ মূল্য হ্ৰাস কৰা হৈছে 19 কিলোগ্ৰাম বাণিজ্যিক চিলিণ্ডাৰৰ মূল্য প্ৰায় 40 টকা হ্ৰাস কৰাৰ কথাই ব্যৱসায়ীসকলক ভালেখিনি সকাহ দিব বুলি ধাৰণা কৰা হৈছে দিল্লী মুম্বাই আৰু চেন্নাইত বাণিজ্যিক গেছৰ চিলিণ্ডাৰৰ দাম প্ৰতিটোত 2000 টকাৰ তলত হৈছে